Hello everyone, this is Kitali. Welcome back to my channel. আজি আপোনালোকৰ মাজলৈ পুনৰ আন এটি DIY ভিডিও লৈ আহিছো। আশা কৰিছো ভাল পাব। পাউচ বা বেগৰ হেণ্ড বেগৰ প্ৰতি আমাৰ মহিলাসকলৰ টানটো অলপ বেছি আৰু সেই পাউচটো যদি নিজ হাতে বনোৱা হয় তেনেহলে তাৰ আনন্দই সুকীয়া হয়। তেনে এটি ভিডিও মই আগবঢ়াবলৈ ওলাইছো। সেই পাউচটো বনাইছো আমাৰ অন্যতম জনপ্ৰিয় জনগোষ্ঠী মিচিং সকলৰ হাতে বোৱা কাপোৰেৰে তৈয়াৰী এটা পাউচ। দেখাত খুব সুন্দৰ। আশা কৰিছো আপোনালোকে ভাল পাব। ঠিক আছে তেনেহলে ভিডিওটো চাওঁ। মোৰ এই ভিডিওটো চাই কেনেকুৱা পালে জনাব। লগতে আপোনালোকেও নিজৰ জীৱনত এনে ধৰণৰ DIY অৰ্থাৎ নিজে সাজি বেগ বা পাউচ তৈয়াৰ কৰিছে নেকি জনাব, কমেন্টত জনাব আৰু কেনেকুৱা লাগিলে জনাব আৰু
লগতে আপোনালোকৰ এনে ধৰণৰ টিপছ আছে মোৰ লগত শ্বেয়াৰ কৰিব পাৰে আশা কৰিছো ভাল লাগিছে ভিডিঅ'টি যদি ভাল লাগিছে লাইক কমেন্ট শ্বেয়াৰ আৰু যিসকলে সাবস্ক্ৰাইব কৰা নাই মোৰ ভিডিঅ'টি এতিয়ালৈকে লগে লগে সাবস্ক্ৰাইব কৰি দিব বাই